হেল্ল' এভৰি ওৱান ৱেলকাম টু এক্সেল একাডি মাইক অহা কৰো আপোনালোকৰ সবে ভালে আছে আজি মই আলোচনা কৰিম আচাম হিষ্টৰিয়েছ আছাম হিষ্টৰী পাৰ্ট ওৱান হয় এইটো ইয়াত আলোচনা কৰিম পাৰ্টিকুলাৰলি অসমত ৰাজত্ব কৰা প্ৰথম ডাইনেষ্ট্ৰিটোৰ নাম আৰু অসমত ৰাজত্ব কৰা প্ৰথম ডাইনেষ্ট্ৰিটি হ'ল ডান অফ ডাইনেষ্টি বহুত ইণ্টাৰেষ্টিং টপিক হয় এইটো চ' ডান অফ ডাইনেষ্টি হ'ল অসমত ৰাজত্ব কৰা প্ৰথম ডাইনেষ্টি চ' ইয়াৰ পৰীক্ষাত আহে যে অসমত ৰাজত্ব কৰা প্ৰথম ডাইনেষ্ট্ৰীৰ নাম কি ইয়াৰ্লিয়েষ্ট ডাইনেষ্টি অফ আছাম দেই ইজ নেম ইজ ডান অফ ডাইনেষ্টি ইজ্য তাৰপিছত ইয়াৰ সুধিব পাৰিউণ্ডাৰ মহ সৃষ্টিকৰ্তা কোনে মানে গঠন কৰিছিল ডান অফ ডাইনেস্থি সেইটো হল মহীৰ দানৱ মহীৰ দানৱে অসমত আহি ডান অফ ডাইনেস্থিটো বনাইছিল চ' এইটো হল মহীৰ দানৱ মহীৰ দানৱ ৱ দ্য ফাউণ্ডাৰ কি আছিল ফাউণ্ডাৰ আছিল নাম কি সেইটো হল গাতকাহুৰ গাতকাহুৰ ৱাজ দা লাষ্ট কিং অফ ডান অফ ডাইনেষ্টি ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয় গাতকাহুৰ চ প্ৰায় পৰীক্ষাত আহি থাকে গতিকে আমি দুটা কথা মনত ৰাখিব লাগিব ডান অফ ডাইনেষ্টি নাম্বাৰ ওৱান ফাৰ্ষ্ট কিং অফ বা ফাউণ্ডাৰ অফ ডাইনেষ্টিটো হ'ল মহীৰ যিজন ৰজা নাম কি সেইটো হল গাতকাহুৰ ৱাজ অফান আৰু কেইটামান ৰজাই ৰাজত্ব কৰিছে পাৰ্টিকুলাৰলি মহীৰ দানৱৰ পিছত ৰাজত্ব কৰে হতকাহুৰ হতকাহুৰে মহীৰংগ দানৱৰ পিছত ৰাজত্ব কৰে আহোমত তাৰপিছত চাম্বাৰচুৰ চাম্বাৰ চুৰে ৰাজত্ব কৰে কাৰ পিছত হতাকাহাৰৰ পিছত চাম্বাচুৰ আহে আৰু চাম্বাচুৰৰ পিছত আহে ৰত্নাহুৰ ৰত্নাহ ৰাজত্ব কৰে ৰত্নাহুৰ পিছতে আহে গাতাকাহুৰ চ' এইখিনিয়ে আছিল দানৱ ডাইনেষ্টি পাৰ্টিকুলাৰ্লি ইয়াৰ পৰাই প্ৰশ্ন আহিব পাৰে ইয়াৰ বাহিৰত কোনো প্ৰশ্ন নাহে দানৱ ডাইনেষ্টিৰ পৰা চ' যদি ভিডিঅ'টো চাই ভাল লাগে থাকে তেনেহ'লে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰি জনাব কিবা ডাউট থাকিলে থেংক ইউ চ' মাছ